সপোনৰ টোপোলা বুকু সাত লয়া সৰু বৰ মানুহৰ জীৱনৰ ৰংচা হে সপোনৰ টোপোলা বুকু সাত লয়া সৰু বৰ মানুহৰ জীৱনৰ ৰংচা বিল্ডিং গাড়ী মটৰ খোজে প্ৰতি যতৰ পতৰ হোৱা দুৱাহিবি জীৱি দিনে ৰাতি জান যতৰ ডেং মাৰি লেং মাৰা খেল চাহ পেটা হতৰ হুইচেল বজাই ঘাম কৰে ট্ৰেফিক পুলিচৰ গুৱাহাটী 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 ৰে সপোনৰ চহৰ আমাৰ গুৱাহাটী ৰে গুৱাহাটী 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 ৰে বাহ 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 গুৱাহাটী ৰে এইখন ভালকৈ চাই লওক এইখন দেখাই দি পুলিচৰ আগত কেছ দিমগৈ আৰু কম আপোনালোকে বনাব দিয়া মাস্কবোৰ চুৰ ডকাইতেহে ব্যৱহাৰ কৰে আৰু ছোৱালী মানুহে দিয়া কেছ জানিলেই নহয় গোটেই মিডিয়াক মাতি হুলস্থুল লগাই দিম বাপ মিডিয়া আহিব নেকি তেতিয়াহ'লে ভালকৈ ওলাই মেলি থাকিব লাগিব ন ৰবাহে ছোৱালী দুজনীৰ হাতত ডাঙৰ বেগ এটা আছিলে তাৰমানে থাকিম বুলি আহিছিল যোৱাৰ সময়ত বেগটো নাই কি জানিবা ঘৰৰ মানুহে হয় চেহেৰাৰ লগত অলপো মিল নাই কথা বতৰা সম্পূৰ্ণ বেলেগ মুঠতে ভাষা আৰু চেহেৰাৰ লগত কোনো মিলেই নাই ছোৱালীৰ অভাৱ আছে নেকি সিদিনা বোলে দেখোন দুজনী আহিছিল সিদিনাই মানে অকলে সিদিনাই আহিছিল তাৰ আগতো অহা নাছিল আৰু তাৰ পাছতো অহা নাই আমি কিবা দেখিছোনে অ দেখিছি চবে দেখিছি সেই দুটা আপিৰ কথা এতিয়া চবৰে মুখে মুখে অ ভালে নাছে আছো আছো অ মই ঔষধ নিবা আনাই দিয়ক তেনেহ'লে এনাই মানে অ মোৰ তাতে মাস্ক নাই আশানো নাই আপোনাক যদি মাস্ক লাগে তেনেহ'লে আৰু মোক ফোন কৰিব নালাগে অ মোৰ ফোন নম্বৰটো আপোনাৰ তাতে আছে আপোনাৰ ফোন নম্বৰ মোৰ লগত অ মই দেখোঁ আপোনাক চিনিয়ে নাপাওঁ অ মোক চিনি পোৱা নাই নেকি অ দিয়ক হ'ব দিয়ক তেনেহ'লে অ আহোঁ দিয়ক মই ধন্যবাদ ধন্যবাদ আৰু কিয় নৰেন ক'ৰ পৰা ফুৰ্তি কৰি ক'বলৈ হ'লে কাষ্টমাৰ গোটাই ফুৰিছো কাষ্টমাৰ কিয় দোকানত দেখোন এনিটাইম কাষ্টমাৰ থাকে নাই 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 আগৰ নিচিনা কাষ্টমাৰ নাই নহয় লকডাউনৰ পিছতো কাষ্টমাৰ কমিয়েই গ'ল আৰু তাতকৈ ডাঙৰ কথা হ'ল আজিকালি অনলাইন শ্বপিং মানে অ' মানে মোবাইলেৰে আজিকালি মানুহে অৰ্ডাৰ দিয়ে আৰু দোকানীয়ে আহি ঘৰত দি থৈ যায় এনেই দিনকাল বেয়া তাতে যে এইবোৰ কি ওলাল সময় যে ৰৈ যায় হে নহয় সেইকাৰণে ময়ো ভাবিছো হোম ডেলিভাৰীৰ কথা তাৰমানে তোৰ দোকান বন্ধ নাই নাই দোকান থাকিব ষ্টক কৰিবলৈ ঠাই এডোখৰ লাগিব নহয় মানুহে দোকানলৈ আহিও মাল কিনিব পাৰিব আৰু ঘৰত বহিও মাল কিনিব পাৰিব এইটো কিন্তু ভাল ছিষ্টেম নহয় বজাৰত তোমাৰ নিজে গৈ ভালৰো ভাল বস্তুটো চাই মেলি অনা বেপাৰীৰ লগত এক টকা দুটকা কমাই অ' চুপুটি মৰাৰ মজাই বেলেগ সকলোৰে আপোনাৰ নিচিনা অজস্ৰ সময় নাই নহয় ঘৰত বহি থকাকেইটাই বাহিৰলৈ ওলাই আহি বজাৰ কৰিব আৰু ব্যস্ত থকাবিলাকে ঘৰত বহি বহিয়ে অনলাইন অৰ্ডাৰ কৰিব ভাল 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 চিন্তা কৰিছে সেইকাৰণে মই মানুহৰ ঘৰে ঘৰে গৈ ভালদৰে একেবাৰে বুজাই থৈ আহিছোঁ আৰু দোকানত কাক থৈ আহিছোঁ এজন ৰাখিছোঁ নহয় ঐ এইটো দেখোন ধাৰো ঐ তই দেখোন ধাৰোকে পাৰ্মানেণ্ট কৰি ৰাখি দিব আপুনি ভাল কথা কৈছে সেই মূৰ্খটোৱে চলাব অ' ধাৰো অচেচ দে ভাই বা তোক নৰণে মূৰ্খ বুলি কৈছোঁ এই আপুনি মানুহ মাৰি দিব হে মই মূৰ্খ বুলি কোৱা নাই নহয় অ' তই মোক মূৰ্খ বুলি কৈছা মই মূৰ্খ বুলি কোৱা নাই মই কৈছোঁ ধাৰো মূৰ্খ নহয় ধাৰো এটা যধা মূৰ্খ মই যধা মূৰ্খ মান নাই মাৰা এই নিজে বৰ পণ্ডিত এই চালাকি কৰোঁতে কৰোঁতে দেখোন দোকান ৰদ্দ লেখে দেচা পাণ্ডাৰ অ' দোকানৰ বেয়া অৱস্থাৰ কাৰণে অ' ই হোম ডেলিভাৰী মাথা মাৰি আছে এইটো আৰু কি বস্তু তই মানুহৰ ঘৰে ঘৰে গৈ মালৰ অৰ্ডাৰ ল'বি কি মাল যিকোনো যেনে ধৰ চাউল দাইল এইবোৰ আচ্ছা মই ল'লো দেখোন তাৰপিছত তাৰপিছত তই মালবিলাকৰ কাক কি লাগে লিষ্ট এখন বনাই ঘৰে ঘৰে দি আহিবি অ মই যি বস্তু আনি দিম মোৰ কিবা প্ৰফিট হ'ব না অ চা তই এখন দোকান ঠিক কৰি ল'বি তই সেই দোকানখনৰ পৰা কম টকাত বস্তু উঠাই বেছি দামত বিক্ৰী কৰিবি সেইটোৱে তোৰ প্ৰফিট অ নৰেনে কৰিব খোজা কামটো ই কেনেকৈ কৰিব অ কোনি মই অ ময়ো দেখি দিম নৰেন চালো না মই বেছি চালো অ ৰ'ব মই ইতে নীলক খবৰটো দিওঁ ৰ'ব এই নীলুৱে বৰ্তমান একো কাম ধান্দা কৰা নাই নেকি এ নাই হে তাৰো বেমাৰ উঠিবলৈ ঘৰত চিট বংলা খাই পৰি আছে অ মই অলপ আগতে তাক ঔষধ কিনি দিছো কি বেমাৰ অ দত্তদা বলক না খবৰ এটা কৰি আহোঁ বল অ নালগে নেকি ইটা যাবা কিয় এ নালগে মানে বেগটো লুকে তই অহা নাই না কি বেগৰ কথা ক'লি অ বেগ নহয় হে বেজী বেজী অ বেজী দিয়া মানুহক খবৰ দিবা দিছিল এতিয়া মই পাৰি গেলো না এ আৰু যাওঁ ৰ'ব মই
ও ফার্মাসিত খবর দিও এ নেলাগে দে কম্পাউন্ডার এজন মই পঠিয়ে দিম আচ্ছা তুই আর কি বেগর কথা কলি ও কি বেগ এই কোর কি কই আছে মই মুখে দি ও না এ মানে তার এ করোনা আছে হে করোনা ও ঠিক আছে সাউ গইছন কিমান মস্ত ও মুক বিশ্বাস করা নাই নয় ও মই বেগর কথা কনাছিল হে এ কিবা বেজির কথা কবা খুজতে থকে মুখর পে ভুলতে বেগ লে গেল ও বিদ্যা খাই গুছু দাও দাও কম্পাউন্ডার কম্পাউন্ডার ও পারি গেলু না এ যাও দাও আকো নয় এ নেলাগে দে মই পঠিয়ে দিম দাও হব দক তেনালি আহু দক বেগর কিবা তা নিশ্চয় রহস্য আছে নীলুয়ে গাটো অলপ ভাল পাইছে যেতিয়া দুইটাই কিবা কাম ধান্দাত ওলাই যাব লাগে নহলেনো আৰু ঘৰখনতে কিমান খাব হ'ব বহিব হেৰা আমিনো সদায় ওলাই গৈ কি ফুলডাল ফুলাইছো সেইকাৰণে ঘৰতে বহি কিবা কৰিব পাৰি নেকি তাৰে চিন্তা কৰি আছো ঘৰতে বহি কিবা এটা ইনকম কৰিব পৰা হ'লেতো কথাই নাছিল মানুহে ইমান কষ্টই নকৰিলেহেঁতেন পাৰি পাৰি বুজিছা ঘৰত বহিও পাৰি সেইটো আকৌ কেনেকুৱা ব্যৱসায় অনলাইন ব্যৱসায় কি অনলাইন ব্যৱসায় হোম ডেলিভাৰী কি বুলি ক'লে হোম ডেলিভারি মানে ঘরে ঘরে বস্তু দিব লাগিব অ মুলে ফোন করিব হোয়াটসঅ্যাপত বস্তু লিস্ট দি পঠিয়াব আৰু মই তেওঁলোকৰ লাগতিয়াল বস্তুবোৰ দি থৈ আহিম ও তার মানে আপুনি এতিয়া ঘরে ঘরে বস্তু দিয়া মানুহৰ ঘৰৰ কাম কৰা লৰাহে হ'ব বেটৰি মই নিদু নহয় তেনে হলে কোনে দিব হাৰু আৰু নীলুৱে দিব সিহঁতৰ সেই ৰোডত হুকা আচাৰ বটলৰ নিচিনাকে পৰিহে আছে বঢ়িয়া আইডিয়া ও ছাৰ অ আহা বলছুন ধারু মুক অকনমান সহায় করে দিবি ও জল কি করব লাগে কক এই নিলু তো সারক আসল কথা কছুন কি আসল কথা হাতত সেখন কি ডায়েরি বাহ আজি তুমিও হাতত ডায়েরি লৈ আহিছা আমার দাদায়ও মই এটা ব্যাপার আরম্ভ করব খুজিছো নিলু তহত দুটাই সহায় করিব লাগিব আমিও এটা ব্যাপার আরম্ভ করব খুজিছো স্যার আপনাদেরকে আমাক কিন্তু সহায় করিব লাগিব কি ব্যাপার হোম ডেলিভারি হোম ডেলিভারি ও মানুহবোৰে আমাক ফোন করিব হোৱাটছআপত লিষ্টখন দিব আৰু আমি গৈ মানুহৰ ঘৰে ঘৰে দি থৈ আহিমগে ইমানি আপোনাৰ সব কথাতে লেট আপুনি এতিয়াহে চিন্তা কৰিছে নীলুৱে কেতিয়াবাই ভাবি চিন্তি আজৰি আচ্ছা তোক এইটো আইডিয়া কোনে দিলে আমাৰ ধাৰুৱে ধাৰুক কোনে দিলে ও মোক দত্ত পুলিছে দিলা আচ্ছা দত্ত পুলিছকে আইডিয়াটো কোনে দিলে অ ছাৰ হা অ নৰেন আহা ও ছাৰ এই আইডিয়াটো নৰেনক নকব নহলে হি নকল কৰি দিব অ ছাৰ অ ধাৰু ভাই আৰু নীলু ভাই ভালেই হল মানে মই এটা নতুন বেপাৰ আৰম্ভ কৰিব খুজিছো কিনো হোম ডেলিভারি হোম ডেলিভারি মানে মই মানুহৰ ঘৰে ঘৰে গৈ ফোন নম্বৰটো দি থৈ আহিম আৰু মানুহে মোক ফোন কৰিব আৰু হোৱাটছআপত তোক লিষ্টখন দি পঠিয়াব হে বঢ়িয়া কেনেকৈ জানিলি আৰু তুমি ঘৰে ঘৰে গৈ মালখিনি ডেলিভারি দি আহিবা কোনে কৈছে কেনেকৈ জানিলি কেলে টিভিত দিছিলে নহয় টিভিও গম পালে আমি অসমীয়া মানুহ অসমীয়া মানুহে কিবা এটা ব্যৱসায় কৰিলে সকলোৱে একে ব্যৱসায় কৰে কি হব এতিয়া একো নহয় আমি সকলোৱে একেলগে কব লাগিব জয় আই অসম জয় আই অসম সিহঁতে মালখিনি লৈ হোম ডেলিভারি কৰি আহিব আমাৰ থানাখিনি ললেওতো বহুত সিহঁতৰ অন্ততঃ কাষ্টমাৰ বাঢ়িব তাৰপৰা মই কমিশন এটা ল'ব পাৰিম ন আইঅ গুহাই সেইটো চিন্তা হলে ঠিকেই কৰে আজিকালি আমি একো বয়া কাম কৰা নাই এনেকৈ যাবি নে বেলেগ কাপোৰ পিন্ধি যাবি অজান্তে যদি কিবা ভুল কাম কৰিছো আমাক মাফ কৰি দিয়ক ও ছাৰ আকৌ যদি এবাৰ থানাৰ আলহী হ'ব লাগে গুৱাহাটী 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 ৰে বাহ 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 গুৱাহাটী ৰে নমস্কাৰ মই পৰাগ শৰ্মা গুৱাহাটীৰে গুৱাহাটী ধাৰাবাহিকখনক ইতিমধ্যে আপোনালোকে যথেষ্টখিনি সঁহাৰি দিছে তাৰ বাবে বহুত বহুত ধন্যবাদ এই ধাৰাবাহিকখন 1 আগষ্টৰ পৰা নিশা 6:30 বজাৰ পৰিৱৰ্তে 7 বজাত সম্প্ৰচাৰ হ'ব আৰু নিশা 10 বজাত পুনৰ সম্প্ৰচাৰ কৰা হ'ব গতিকে চাবলৈ নাপাহৰিব গুৱাহাটী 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 ৰে বাহ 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 গুৱাহাটী ৰে মুঠতে গোটেই প্লেনিংটো বৰবাদী কৰাৰ মূলতে আপুনি মই কি বৰবাদী কৰিলোঁ আপোনাক যেনিবা নৰেনে বিশ্বাস কৰি হোম ডেলিভাৰীৰ কথাটো ক'লেই আপুনি কিয় জগতখন গাই ফুৰিলে অহো ধাৰুক নৰেনে মূৰ্খ বুলি কোৱাৰ কাৰণে তাক মই এনেই প্ৰমাণ চাবলৈ উচতাই দিছিলো সি যে নীলুৰ লগ হৈ এই কামটো কৰিব মইতো ভবা নাছিলো আৰু সন্দিকৈ সন্দিকৈ কিয় ক'লে সন্দিকৈ উকিল মানুহ এইবোৰ কামত উকিল এজনে হাত দিব বুলি মই সপোনতো ভবা নাছিলো এতিয়া সবৰে আপোনাৰ ওপৰতে খং পুলিচৰ ওপৰত খং অভিমান কৰি কি লাভ হ'ব উল্টা লোকচানে হ'ব কি কেছত ফচাই দিম একো পাত্তাই নাপাব
পুলিশ হল বলিয়ে কারবাক ভরাব ফসাব এই কথাই ভাবি থাকে নাকি? কাক বিনা কথাত ভরাইছো, কাক বিনা কথাত ফসাইছো, কথার কথাটোহে কইছো। এই ইচ্ছা কইলে বহুত কিবা কিবি করিব পারো, ইচ্ছা কইলে বহুত ভাল ভাল কামও করিব পারো। এই দিনের দিনটো যে রোদে বরুখুনে মানুষের অসুবিধা নহক বলে যে ডিউটি কই থাকো, সেটা ভাল কাম নহয়। এইটো হল আমার চাকরি, তার বাহিরেও কিছুমান কাম করিব পারো নহয়। কি কাম? খঙতে সবে হোম ডেলিভারি কামটো নকৰো বুলি কৈছে। এই চান্সতে আমি নীলু আর ধারক সহায় করব পারো। কেনেকে? সাও বেচেরা দুটার তো একো কাম ধান্দা নাই। নাই আপনি যদি থানাত সবকে এবার এবার কই দিয়ে কি যে কোনোবাই যদি মাল লব বিচারে হিহত দুটাক ফোন করিব, হিহতে মালখিনি লৈ হোম ডেলিভারি করে আহিব। আমার থানারখিনি ললেও তো বহুত, হিহতর অন্তত কাস্টমার বাড়িব, তারপর মও কমিশন তো লব পারিম না। আইও গুহাই, হেতু চিন্তা হলে ঠিকই করে। কমিশন দিব নে নাই? কিয় নি দিব? বড়িয়া, কিন্তু হন্দিগৈ আর নরেনে যে বেয়া পাব। মালখিনি নরেনের দোকানের পৰা উঠাব। ও নরেনেরও ভাল বিক্রি হব। আর হন্দিগৈ কিছুমান বস্তু বেলেগ দোকানের পৰা উঠাই হন্দিকর ঘর স্টক করব, আর সেইফালেও ঘরটির নামত কিবা এটা পাই থাকিব। বড়িয়া, হন্দিগৈ মাহে মাহে একটা ভাল পয়সা পাই থাকিব। আইডিয়া কেনেকুৱা পালে? প্রফিট সবরে হব। বড়িয়া, আর তোর কতে মোর আগতে কামটো হোকসুন, আর তারপাছত ময়ো মোর কানে কিবা এটা চিন্তা করিব লাগিব। বল নিয়তো কথাটো কবল। এ নাই না, আগতে থানাত গ কথাটো আলোচনা করিব লাগিব। থানাত যদি এস হয়ে যায় নহয় সব ওকে হয়ে যাব। তেন হলে বল থানা লৈ যাও। এ আগত ডিউটি তারপাছত কমিশন। ও টুপটু দিলিও আর টান মারি লও যাও। এ ধারু হও ও দত্ত বলি জুগুন। ওই মই কোয়া নাছিলু এই ব্যাগখনে কেতিয়াবা আমাক বিপদত পেলাব। ধারু ও এটা কি করা যায়? কি করব মানে ভাত খাই আছো, হাত ধো। ও রব আমি ভাত খাই আছো রব। এ রক্ত হল ভাত খালি আইনে। ও দরজা খুলি। এ গেছু রব, গেছু রব। খোল দরজা খোল। ও গেছু রব। আহক আহক আহক। ইমান সোনকালে ভাত খালি আইনে? মানে দিনত এজেগালৈ গৈছিল সেইকাৰণে ভাত খোৱাই নহল। হেই বুলি ভালেই হল দিয়ক, তাত বা আৰু কেতিয়া খাবলৈ পায়? কত? থানাত। থানাত? তহঁত দুইটাই এতিয়া থানাত যাব লাগিব আমাৰ লগত। এই ৰাতি গান থানাত? আমিতো একো বেয়া কাম কৰা নাই। আমিওতো একো বেয়া কাম কৰা নাই। মানে আমি দিনৰ দিনটো থানাতে থাকো, সেই বুলিতো আমি একো বেয়া কাম কৰা নাই। অ বুজা নাই, মানে থানালৈ যোৱা সব মানুহে বেয়া কাম কৰে নেকি? ভাল মানুহতো থানালৈ যায়। অ বিদ্যা খাই গৈছো, আজিকালি আমি একো বেয়া কাম কৰা নাই। এনেকৈ যাবি নে বেলেগ কাপোৰ পিন্ধি যাবি? অজান্তে যদি কিবা ভুল কাম কৰিছো আমাক মাফ কৰি দিয়ক। অ ছাৰ আকৌ যদি এবাৰ থানাৰ আলহী হ'ব লাগে অ সন্দিকৈ ছাৰে আমাক সোমাবলৈ কিয় নিদিব? ছাৰে আমাক ঘৰৰ পৰা উলিয়াই দিলে আমি ক'ত থাকিম কওকচোন। অ নীলু বেগৰ কথাটো কৈ দিয়ে ভাই। বেগ? অ অ বেগৰ কথাটো কচোন। মানে ছাৰ, অ ছাৰ মাস্ক বিক্রি করিম বলে আমি অর্ডার দিয়ে এক ব্যাগ মাস্ক বনায় আনিছিল, বহুত টকাও গল। ও স্যার এটা মানুষের মাস্ক নিপিন্ধা হল যে সেইকারণে ব্যাগটি লুকাই থাকি, এখনো বিক্রি করা নাই। আর আমি মাস্ক পিঁধি কত অলও নাই, কত মাস্ক পিঁধি চুর করব জানাই, বিদ্যা অবধ খাই গেছো। এইয়া মই কৈছিল নহয় এই ব্যাগর কিবা তার রহস্য আছে বলে। লাগে যদি ব্যাগখনকে লৈ যাও। আমাক ব্যাগ না লাগে, তহত দুইটাক লাগে। ও স্যার এবার অলে মাফ করে দিও না প্লিজ। একো নহয় মই আছো নহয়। ও একবার সন্দি গহিজারক মাত দি যাও নাকি? কাক? ও সন্দি গহিজারক কথা সন্দি গহিজারক মাত দিব না লাগে, সন্দি গহ দাদে গম পাবই। আহে আহা আহে আ আ নাই নাই লক্ষ্মী কোন কলৈ গল, কোন কর পর আহিলে এবিলা খবর রাখি বলি মই সকিদার নাকি? হ্যাঁ আর একটা কথা মই তোক কই দিছো, মই ঘরত নথকা অবস্থাত ইয়াত কাকো সোমাব নিদিবি। কাকু মানে তই যে ধারু কথাকে কইছ মই বুঝি পাইছো দে। তই বুঝি পাইছ তেনে হলে তো ভালেই কথা। তই নথকা অবস্থাত ধারু আর ইয়ালৈ কিয় আহিব? নহয় সন্দিকয়ে ঘরৰ পৰা উলিয়াই দিয়াৰ পিছত ও খোপনি পুতিবলৈ ইয়ালৈ আহিব পাৰে। উলিয়াই দিয়া পাছত মানে সন্দিকয়ে সারে সিহঁতক উলিয়াই দিলে নি? ও এতিয়ালৈ উলিয়াই দিলেই চাগে, বুঝছ কালি ৰাতি সিহঁতক থানালৈ নিয়াৰ পিছত সন্দিকয়ে মোলৈ ফোন কৰিছিল, বোলে আগতেও সিহঁতে এবাৰ থানাত থাকি আহিছে, সেইবাৰ সন্দিকয়ে সিহঁতক মাফ কৰি দিলে, এতিয়া আকৌ সিহঁত থানালৈ গৈছে। এনেকৈ বাৰে প্ৰতি থানালৈ গৈ থকা মানুহক ঘৰত ৰাখিব নোৱাৰি নহয়। অ সিহঁতৰ দেখোন হাৰাশাস্তি হ'ব।
সেইকাৰণে কৈছো সিহঁতক একদম ঘৰত সোমাবলৈ নিদিবি। সিহঁতে দুখী নহব পাৰে, আগতে নিজে জানি বুজি লচোন। জানি বুজি লৈ তই তোৰ ঘৰলৈ লৈ যা। ঠাই থকা হলে লৈয়ে গলো হয়। আচ্ছা তইতো কৈছিলি তাহাঁত ফাঁকি বাজ, দগা বাজ, বন্দল বাজ। বান্দৰ বাজ বুলি তহে কৈছিলি। হে ভগৱান, বান্দৰ বাজ নহয় বন্দল বাজ। এ যিয়ে নহওক, তহে কৈছিলি। অ কৈছিলো, এতিয়া সিহঁত যে হঠাতে ভাল হৈ গল, নিৰোগী বুলি প্ৰমাণ হল যে। আচ্ছা এইবাৰ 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 কিয় নিলি? আহি লওক, আহি ল'লে গম পাব নহয়। আহিলাক নহয়, ৰাতি আহিলাক। কোন? হাত দুটা হয় নেকি? পিটন পালেনে? নাই পোৱা। সিহঁতে আৰু ক'ত সঁচা কথাডাল ক'ব? অ পুলিচে থৈ গৈছি। হা? অ ৰাতিপুৱালৈ কিবা মিটিঙো আছে। ক'ত? এই সন্দিকৰ ঘৰত। মিটিং? কিহৰ মিটিং? মানুহে পিকনিক কেতিয়া খায়? যেতিয়া মানুহৰ মন ভালে থাকে, ইজনৰ প্ৰতি সিজনৰ ভাল ভাৱ থাকে, তেতিয়াহে। অ আমিও মনে মিলা মানুহৰ লগত যাম। কোন কোন? মই, সন্দিকৈ ছাৰ, হিমানবু, ধাৰু, নয়ন আৰু তই। ঐ তহঁতৰ হঠাৎ কি এনাই মিললাই? গুৱাহাটী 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 ৰে, বাহ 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 গুৱাহাটী ৰে। গুৱাহাটীৰে গুৱাহাটী ধাৰাবাহিকখনক মৰম আৰু আশীৰ্বাদ দিয়াৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। এই ধাৰাবাহিকখন 1 আগষ্টৰ পৰা আপোনালোকে সন্ধিয়া 6:30 বজাৰ পৰিৱৰ্তে 7 বজাত আৰু নিশা 10 বজাত পুনৰ সম্প্ৰচাৰ হ'ব। চাবলৈ নাপাহৰিব। গুৱাহাটী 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 ৰে, বাহ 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 গুৱাহাটী ৰে। নয়নৰ দোকানৰ পৰা কি কি দিব পাৰিবি তাৰ লিষ্ট এখন লাগিব। মোৰ দোকানত যিমানবোৰ বস্তু আছে মই গোটেইবোৰ দিব পাৰিম। তাৰমানে গোচাৰিখিনি? অ গেলামালৰ দোকানৰ যিমানবোৰ বস্তু লাগে গোটেইখিনি দি দিম, আৰু যিখিনি মাল নাই সেইখিনি মই অৰ্ডাৰ দি থ'ম। মই ডক্টৰ শইকীয়াক মেডিচাইনখিনিৰ কথা ক'ম, অলপ মেডিচাইন ষ্টক কৰি ৰাখিব লাগিব। ফ্ৰিজ এটাও লাগিব, মাছ মাংস শাক পাচলি এইবোৰ ফ্ৰিজিং কৰিব লাগিব। তাতকৈ এটা কথা ভাবি, কি মদৰ কথাটো ভাবিব পাৰি নেকি? মদৰ ষ্টকটো কিন্তু ধাৰুহঁতৰ ৰুমত কৰিব লাগিব। কিয়? ইয়াত থাকিলে খাওঁ খাওঁ লাগি থাকিব নি? মোৰ নালাগে, আপোনাৰ লাগিব বুলি ভাবিহে কথাটো কৈছো। অ খালি ভালে হ'ব, আমাৰ বিক্ৰী বাঢ়িব। অ এই জোতা চেণ্ডেল কাপোৰ কানি ব্যৱস্থা কৰিব লাগিব নেকি? অলপ বেছি হ'ব নেকি? কিয়? কিবা অসুবিধা হ'ব নেকি? কাপোৰ কানি জোতা চেণ্ডেলৰ চাইজ মিলিব লাগিব, এইবোৰ কোম্পানী ৰেটত দিলেহে মানুহে কিনিব। আৰু কোম্পানী ৰেটত দিলে আমাৰ কি লাভ হ'ব? তাৰ উপৰি কোম্পানী আমাৰ দ্বাৰা এইবোৰ কিয় বিক্ৰী কৰাব? সিহঁতে নিজে মাৰ্কেটিং কৰিব। গতিকে ইমান ৰিক্স নোলোৱাই ভাল হ'ব নেকি? আমি অলপ অলপকৈ আগবঢ়াই ভাল। খানাৰ কাষ্টমাৰখিনিৰে নচলিব, আমিও নিজাকে কাষ্টমাৰ গোটাব লাগিব। মই লিষ্ট এখন বনাই থৈ দিম। মই বনাইছো, মইতো দুজন মানুহৰ ঘৰলৈ গৈছিলোৱে, আপোনালোকে সেই কামটো আৰম্ভ কৰিম বুলি কোৱাত মই কামটো বন্ধ কৰি দিলোঁ। অ কিন্তু নীলা আৰু দত্তই আইডিয়াটো ভাল দিছি। তেনেহ'লে কাইলৈ সিহঁত দুটাক মাতি আনিম, খানা এটা খুৱাই দি দিওঁ। খানা নোখোৱালেও হ'ব, সিহঁত দুটাই কমিছন নল'ব জানো। হ'লেও আইডিয়াটো দিছে যে, আকৌ এনেকুৱা মানুহক হাতত ৰখাটো ভাল। সেইদিনা ৰাতি ইহঁত দুটাক লৈ যাওঁতে মই আকৌ ভয়ে খাইছিলোঁ, কি জানিবা আকৌ আমিও ফচি যাওঁ। ও পিছতহে গম পালোঁ, থানাৰ মানুহকো বোলে হোম ডেলিভাৰী দিব লাগে। বাপৰে, মোৰতো একেবাৰে ফূৰ্তি বাহিৰ হৈ গৈছিলে, যিমান ভয় খাইছিলোঁ নহয়। অ ৰাতিপুৱা আকৌ মিটিঙলৈ মতা বুলি শুনি আৰু বেছি ভয় লাগিছিলে, এতিয়াহে মোৰ ফূৰ্তিটো ঘূৰি আহিছে। তেনেহ'লে কাইলৈ সিহঁত দুটাক মাতি আনি আমি খানাটো খুৱাই দিম, পৰহিৰ পৰা আমি কামত লাগি যাম। খানাৰ বজাৰৰ খৰচ মোৰ, কিন্তু ৰুম আৰু গেছ আপোনালোকৰ। বনোৱা মেলোৱাৰ দায়িত্ব ধাৰু আৰু নীলো। বিশেষ অতিথি কোনোবা থাকিব নেকি? কোন? লক্ষীবাই। বঢ়িয়া, লক্ষীবাই ৰন্ধা বঢ়াত সহায় কৰি দিব, বঢ়িয়া হ'ব। তেনেহ'লে খানাটো আমি ইয়াত নকৰোঁ, কোনোবা বাহিৰত গৈ কৰিব লাগিব। ও মানে পিকনিক? ইয়েছ, পিকনিক। পিকনিক? ইমান আচৰিত হৈছে যে, আমি কি পিকনিক যাব নোৱাৰোঁ নেকি? পাৰোঁ। মানুহে পিকনিক কেতিয়া খায়? যেতিয়া মানুহৰ মন ভালে থাকে, ইজনৰ প্ৰতি সিজনৰ ভাল ভাৱ থাকে, তেতিয়াহে। অ আমিও মনে মিলা মানুহৰ লগত যাম। কোন কোন? মই, সন্দিকৈ ছাৰ, হিমানবু, ধাৰু, নয়ন আৰু তই। ঐ তহঁতৰ হঠাৎ কি এনাই মিললাই? পিকনিক খাবা যাবা ওলছা জি? মানুহবোৰেচোন আপোনালোকক দেখিবই নোৱাৰে। কোন মানুহবোৰৰ কথা কৈছো? এই নৰেনৰ কথা কৈছো, সি দেখোন অনবৰতে আপোনালোকৰ বদনামে গাই ফুৰে, এতিয়া আকৌ হঠাতে মন মিলি গ'ল যে। আচল কথাটো কোৱাই নাই নহয়। কি আচল কথা? আমি এটা ভাল কাম পালো নহয়। কি ভাল কাম? আই হোম ডেলিভাৰী। হোম ডেলিভাৰী? সেইটো দেখোন কেনচেল কৰিছিলে। অ এতিয়া গোটেইকেইটা মিলি জুলি কৰিম। পোহৰে বিলাসী জীৱনক আঁকোৱালি ধৰে,
আদাবাড়ি চান্দমারি বিষপুর গণেশগুড়ি পান বজার উলুবাড়ি অলি গলি ঘুরি ফুরি মা কামাখ্যার সেৱা ললে জীবন যায় চলি আই জীবন যায় চলি গুৱাহাটী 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 রে সপোনর শহর আমার গুৱাহাটী রে গুৱাহাটী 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 রে বাহ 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 বাহ।